নমস্কাৰ, মই নিভা শইকীয়াই আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। আজিৰ আমাৰ অনুষ্ঠানৰ বিষয় হৈছে সুধাকান্ত ভূপেন হাজৰিকাৰ শৈশৱ আৰু বাল্যকাল, পিতৃ মাতৃৰ ভূমিকা আৰু কিছু কথা। অনুষ্ঠানটোৰ এই কথোপকথনত অংশগ্ৰহণ কৰিবলৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ সুধাকান্তৰ সুযোগ্য ভাতৃ নৃপেন হাজৰিকাদেৱ। আহকচোন, তেখেতে কি কয় শুনো। আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ ছাৰ। প্ৰথমতে মই আপোনাক সুধিবলৈ বিচাৰিছোঁ তেখেতৰ জন্মৰ কথা। 1926 চনত 8 ছেপ্টেম্বৰ শদিয়াত তেখেত জন্ম হৈছিল। পিতৃ আছিল নীলকান্ত হাজৰিকা আৰু মাতৃ আছিল শান্তিপ্ৰিয়া হাজৰিকা। কিন্তু এইখিনিতে মই আপোনাক এটা কথা সোধো, তেখেতৰ জন্মৰ লগতে এটা জন্মৰ অলৌকিক ঘটনা জড়িত আছে আৰু এক ৰহস্য লুকাই আছে। আইতা চন্দ্ৰপ্ৰভা দত্তে তেতিয়া কৈছিল যে ভূপেন, তোক মই কিন্তু অনাথ বুলিহে মাতিম, ভূপেন বুলি নামাতো। এই অনাথ বুলি মতা ৰহস্য, অলৌকিক ঘটনাটো, এই সকলোবিলাক আপুনি ভাঙি কওকচোন। এইটো অলৌকিক ঘটনা। এতিয়া ভূপেন হাজৰিকাৰ জন্ম ৰহস্য বুলি ক'লেও অলপ বেলেগ ধৰণে যাব। হয়, কাৰণ ভূপেনদা যেতিয়া জন্ম হৈছিলে 1926 চনৰ 8 ছেপ্টেম্বৰ, তাৰ আগতে আমাৰ আইতা, আমাৰ ককাৰতা ৰত্নেশ্বৰ দাস ভুল মূলত শিক্ষক আছিল সোণাৰাম স্কুলৰ, চন্দ্ৰপ্ৰভা দাস আমাৰ আইতা আছিল, আৰু তেওঁলোকৰ মানে আমাৰ মাৰ ককায়েক আছিলে, আমাৰ ককায়েক আছিলে এজন অনাথ বন্ধু দাস, আৰু অনাথ বন্ধু দাসৰ তলত এজন আছিল কৰুণা সিন্ধু দাস, আৰু কৰুণা সিন্ধু দাসৰ তলত এজন আছিলে হৃদয় বন্ধু দাস, তাৰ পিছত সৰুজন আছিলে অৰবিন্দ দাস। আমি তেতিয়া সৰু জন্ম হোৱা নাই, আৰু সেই সময়ত অনাথ বন্ধু দাসে হেনো খুব সুন্দৰ গীত মাত পৰিৱেশন কৰিছিল, হাৰমনিয়াম বজাইছিল, গান গাইছিল, সভা সমিতি সামাজিক সাংস্কৃতিক দিশত এটা অনুৰাগী হৈ এটা সমাজ সেৱা এটা কৰিছিল। কিন্তু দুৰ্ভাগ্যবশতঃ তেওঁৰ মৃত্যু ঘটিছিল, আৰু সেই মৃত্যু হোৱাৰ সময়ত আমাৰ দেউতা যেতিয়া শদিয়াত চাকৰি কৰিছিল প্ৰাইমেৰী স্কুলৰ শিক্ষক হিচাপে, মা তাত আছিলে, আৰু সেই সময়ত 1926 চনৰ সেই সময়ত মৃত্যুৰ সময়ত মা গৰ্ভ অৱস্থাত আছিলে ভূপেন্দ্ৰ জন্ম হোৱাৰ আগতে। সেই গৰ্ভ অৱস্থাত থকা অৱস্থাত যিহেতু তাৰ আগতে আমাৰ অনাথ বন্ধু দাস মামা ঢুকাইছিল, এই ঢুকোৱাৰ পাছত আইতাই খুব শোক অনুভৱ কৰিছিল, শোক পাই পেলাই যিহেতু প্ৰধান হেৰি প্ৰথম সন্তান আছিল, সেই শোকৰ হেৰিত থাকোঁতে টোপনিত হেনো এদিন আইতাক সপোনত, আইতাই সপোন দেখিছিল, আৰু সেই সপোনত সেই মামা ডাঙৰ মা অনাথ বন্ধু দাস, অনাথ মামা আহি পেলাই আইতাক সপোনত দেখাইছিল, মা তই কিয় ইমান শোক কৰিছ, ইমান দুখ কিয় কৰিছ, আৰু মই মোৰ ঠাই পূৰণ কৰিবৰ কাৰণে মই আকৌ পুনৰ জন্ম হ'ম আইটিৰ গৰ্ভত। আইটি মানে আমাৰ মা শান্তিপ্ৰিয়া হাজৰিকা, শান্তিপ্ৰিয়া হাজৰিকা মামাহঁতা সকলোৱে, মাহীদেউহঁতে সকলোৱে আইটি বুলিয়ে মাতিছিল। গতিকে তেতিয়াই সপোন দেখুৱাইছিল যে মই পুনৰ জন্ম হ'ম আইটিৰ গৰ্ভত, গতিকে দুখ কৰিব নালাগে। আৰু তাৰ কিছুদিন পিছতে মা যিহেতু গৰ্ভৱতী আছিল, তাৰ কিছুদিন পাছত যেতিয়া ভূপেন্দা জন্ম হ'ল, জন্ম হৈ হোৱাৰ পিছতেই তেতিয়া আমি মাহঁতৰ মুখত শুনিছিলোঁ, তেতিয়া দেউতাই হেনো শদিয়াৰ পৰা আইতাহঁতলৈ জনাইছিলে এটি সন্তান, পুত্ৰ সন্তান জন্ম হৈছে। তেতিয়া সকলো আইতাহঁতে তেতিয়া হৈছিল এই অনাথে কোৱা মতে সেইটো জন্ম হৈছিল, আৰু সেইকাৰণে পিছলৈ ভূপেন্দাক আইতাই কৈছিলে যে তোৰ তোক অনাথ বুলি মাতিম, অনাথ বুলি মাতিম। কিন্তু যিহেতু ভূপেন্দাক ভূপেন্দা সোঁৱৰণী বা মা দেউতাহঁতে ভূপেন্দ্ৰ কুমাৰ হাজৰিকা, ভূপেন্দ্ৰ কুমাৰ হাজৰিকা এজন নামকৰণ কৰিলে, আৰু সেইমতে আছিলে ভূপেন হাজৰিকা আজি ভূপেন হাজৰিকা হৈ ওলাইছে। আৰু সেইটো এটা অলৌকিক কিবা এটা সংযোগ এইটো আছিলে, আত্মাৰ কিবা সংযোগ নিশ্চয় আছিলে,
আইতাহঁতেও হয়তো তেনেকুৱা এটা মনৰ ভাৱ, দুখত শোকত হয়তো চিন্তা কৰিছে, যি গৰ্ভত আইটিৰ সন্তান হ'ব, এনেকুৱা পুত্ৰ সন্তান হ'লে হয়তো এই মোৰ শোকৰ হেৰিটো, যিটো সময়, সেইটো হয়তো অনুভৱটো নাইকিয়া কৰিব, সেইটো হয়তো ভাবিছিল। ভাবি সেইটো এটা অলৌকিক শক্তি এটাই কিবা এটা মাহঁতক, দেউতাহঁতক বা বাকী মামাহঁতক, মাহীহঁতক সকলোকে এটা শক্তি দি পেলাই ভূপেন হাজৰিকাৰ হয়তো জন্ম হৈছিল অনাথ বন্ধু হিচাপে, আৰু আমি মহানাইতাহঁতে নামাকৰণ কৰিলে ভূপেন হাজৰিকা হিচাপে। পিছত পৰৱৰ্তী কালত সেইটো গম পাইছিলোঁ, ফেনুৱে কয় যে দুয়ো মিল আছিলে বোলে, মামাক ভাগিনীয়েকৰ নহয়, সংগীতৰ প্ৰতি যি অনুৰাগ, মামা অনাথ বন্ধুৰ তেনেকুৱা অনুৰাগ আছিলে, ভূপেন্দাৰ অনুৰাগ আছিলে, এনেকুৱা কিছুমান মিল দেখিছিলে বুলি পঢ়িবলৈ পাইছিলোঁ। মামাৰ অনাথ বন্ধুৰ আচলতে আমি শুনা নাই, দেখাও নাই, শুনা কথা মা মাহীহঁতৰ, যে এই আমাৰ মাহঁতে কৈছিলে যে ইয়াৰ মামাকৰ অনাথৰ এই মাতে কথাই ধৰণ গৰণ যিবিলাক আছিল, হাৰমনিয়াম বজোৱাৰ ধৰণ, গীত গোৱাৰ পৰিৱেশন কৰাৰ ধৰণ, সেইবিলাক হেনো মামাৰ লগত এটা মিল আছিলে। আৰু সেই মামাৰ অনুপ্ৰেৰণা মই বাকী তিনিগৰাকী যি মামা আছিল, কৰুণা সিন্ধু দাস, হৃদয়বন্ধু দাস, অৰবিন্দ দাস, ডাঙৰ মামা গুৱাহাটীত থকা সময়ত আছিলে, তাক সৰুকালৰ পৰা ভূপেন দা আৰু কুইন বাইদেউ সুদক্ষিণা শৰ্মা, কুইন বাইদেউক যেতিয়া আমাৰ ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণুপ্ৰসাদ ৰাভা সান্নিধ্যলৈ আহিছিল সৰুকালতে, আৰু তেতিয়া তেজপুৰত সেই হৃদয়বন্ধু দাস মামাই সদায় লগত আছিলে, আৰু হৃদয়বন্ধু দাসৰ লগতেই সদায় এজন অভিভাৱক হিচাপে যেতিয়া কলিকতালৈ প্ৰথম লৈ গৈছিলে হালি জালি পখিলি, এই কাষতে কৰিছিলে গীত কাষতে, এইবোৰ যেতিয়া ৰেকৰ্ড কৰিছিল পোন প্ৰথমবাৰৰ বাবে কলিকতালৈ চেনেলৰ কোম্পানীত যাওঁতে, সেই হৃদয়বন্ধু দাস মামা সদায় লগত আছিলে, আৰু হৃদয়বন্ধু দাস কলিকতালৈ কুইন বাইদেউ সৰুতে যেতিয়া ৰেকৰ্ড কৰিব গৈছিলে কলিকতালৈ যাওঁতে, সেই হৃদয়বন্ধু দাস গৈ পেলাই তাতেই ৰথ যাত্ৰাৰ দিনা তাতেই মেলেৰিয়া হৈ পেলাই মৃত্যু হৈছিল, আৰু তাৰ হৃদয়বন্ধু দাসৰ পূৰণ কৰিবৰ কাৰণে, লগত সদায় যাবৰ কাৰণে তৃতীয় মামা যিজন আছিলে, আমি দেখাই আছিলোঁ তৃতীয় এনেই চতুৰ্থ অৰবিন্দ দাস সদায় লগত গৈ আছিল। তেওঁ এইবিলাক কলা সংস্কৃতিৰ ভিতৰত নিজে অভিনয় কৰিছিল, মেকআপ আদি কৰিছিল, গীত অকণমান হাৰমনিয়াম বাজিছিল, তেনেকুৱা ধৰণৰ এটা দিশ আছিলে, আৰু সেইকাৰণে মামাবিলাকে বহুত উৎসাহ অনুপ্ৰেৰণা ভূপেন দাক বা কুইন বাইদেউহঁতক আমাক আগবঢ়াই ইয়াত যোগদান দিবলৈ বা সেইটো কাৰণে আমি আগবাঢ়ি কিবা এটা দিশ ল'বলৈ আমাক অনুপ্ৰেৰণা দিছিল। শদিয়াত যেতিয়া জন্ম হোৱাৰ পিছত তেতিয়া আদিবাসী মানুহবিলাকৰ লগত আপোনালোকৰ বৰ ভাল সম্পৰ্ক আছিলে ভূপেন দাৰ আৰু পৰিয়ালৰ, তাৰপিছত তেওঁলোকৰ লগত এনেকুৱা এটা আত্মিক সম্পৰ্ক হৈছিল যে ভূপেন দাক তেওঁলোকে খেলাবলৈ লৈ যায়, ঘৰত খোৱাবলৈ লৈ যায়, মানে একে ঘৰৰ নিচিনাকৈ আছিল। তাতো এটা ঘটনা ঘটিছিল, ভূপেন হাজৰিকাৰ এবাৰ হেৰাইছিল তেওঁ, কওকচোন সেই ৰহস্যৰ কথাও কওক। সেইবোৰ কথাও শুনিছোঁ, কাৰণ আমি জন্ম হোৱা নাই, আপুনি তেতিয়া সৰু বহুত, আমি জন্ম হোৱা নাই, কিন্তু কিন্তু কথাখিনি সত্য, মাৰ দেউতাৰ মুখে পিছত পিছলৈ শুনিছিলোঁ, মাহী দেউতাৰ মুখে শুনিছিলোঁ, তেতিয়া শুনিছিলোঁ ভূপেন দাই যেতিয়া জন্ম হ'ল, জন্ম তেতিয়া এবছৰ হোৱাই নাই, ছমাহ তেনেকুৱা ধৰণৰ, মানে হেৰি শিশু অৱস্থাতে আছিলে, আৰু শিশু অৱস্থা থাকোঁতে তেতিয়া দেউতা যেতিয়া স্কুলৰ শিক্ষক আছিলে, শিক্ষকতা কৰাৰ লগতে সামাজিক সাংস্কৃতিক দিশৰ লগত যিখিনি ওচৰা পাজৰে যিখিনি আদিবাসী বা হেৰি আছিলে, বিভিন্ন জাতীয় জনগোষ্ঠীৰ যিখিনি মানুহ আছিল, তেওঁলোকৰ লগত খুব এটা ঘনিষ্ঠ সম্পৰ্ক আছিল, আৰু তেওঁলোকেও ভাল পাইছিল, কাৰণ দেউতা মা দেউতা আমাৰ সমাজ সচেতক আৰু সাংস্কৃতিক দিশত, আৰু সকলোকে শান্তি সমন্বয় প্ৰীতিভাৰে সকলোকে একগোট কৰি একেটা এনাজৰীত বান্ধিবলৈ এটা হাবিয়াস আছিল তেতিয়াৰ পৰাই, আৰু সেই হাবিয়াসটো আমাৰো প্ৰত্যেকজন ল'ৰা ছোৱালী ভাই ভনীৰ ভিতৰত এতিয়াও আছে, আৰু এতিয়াও অসমৰ কলা সংস্কৃতি বা সাহিত্য বা শান্তি সমন্বয়ৰ বিষয়ে চিন্তাধাৰা এটা ভাৱ লৈ, চিন্তাশীল ব্যক্তি নহয় যদিও চিন্তা কৰিবলৈ এটা সমল আমি এতিয়াও পাইছোঁ, আৰু সেই সময়ত খুব ঘনাই ল'ৰা ছোৱালী, ওচৰৰ ল'ৰা ছোৱালীবিলাক আহে, গাভৰুবিলাক আহে, মাতৃ আহে, কাৰণ একগোট এটা সৰু চুবুৰীৰ মাজত থকা নিচিনা হ'লেও মা দেউতাহঁতক খুব ভাল পাইছিল, মা দেউতাহঁতক খুব ভাল পাইছিল, সেইকাৰণে তেওঁলোক আহি সদায় ভূপেন দাক সৰুতে কেঁচুৱাত অলপ
খুড়াসকলে লৈ যায়, দাঙি পেলাই লৈ যায়, মৰম কৰে, চুমা খায় লৈ যায়। এই এটা দিনৰ এটা সময়ত এদিন হঠাৎ ভূপেন দা নোহোৱা হ'ল, নোহোৱা হ'ল। মাহঁতে দেখিছে যে ভূপেন দা নাই, ভূপেন দাক কেঁচুৱাটো ক'লৈ লৈ গ'ল। চাৰিওফালে হুলস্থুল লাগিল, ওচৰে পাজৰে মানুহে বিচাৰিলে এনেকৈ যে ক'লৈ লৈ গ'ল। এতিয়া কোনোবা কোনোবা কৈছে যে এই ল'ৰা ছোৱালী এটা মৰমতে ক'ৰবাত লৈ গৈছে। তেওঁতে বিচাৰিলে চাৰিওফালে খবৰ খা খবৰ লোৱাৰ পিছত যে ভূপেন দাক দুদিন পিছত গাভৰুবিলাকে লৈ আনি পেলাই ভূপেন দাক মাক গতাইছে। তেতিয়া মাটো আচৰিত হৈছে, তাক পাই মৰম পৰা সাৱটি ধৰি পেলাই ক'লৈ নিছিলে মোৰ গাখীৰৰ পিয়াহ খোৱা গাখীৰৰ খোৱা মা ল'ৰাটোক কেঁচুৱাটোক তহঁতে ক'লৈ লৈ গৈছিলি, আৰু ইমান এই দুদিনে সি কেনেকৈ আছিলে, কি খাই আছিলে, তাক কেনেকৈ খুৱাইছিলে? তেতিয়া কৈছিল আমাৰ অঞ্চলৰ যিখিনি মানুহে তাক ইমান ভাল পাওঁ, ইমান বুকুৰ মাজত ৰাখিছোঁ, আমাৰ সেই অঞ্চলৰ যিখিনি গাভৰু আছে, যিখিনি শিশু আছে, গাখীৰ খোৱা মাতৃ আছে, প্ৰত্যেক মাতৃৰ গাখীৰেই সি পিয়াহ খাইছে। গতিকে সি তাৰ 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 সি নোখোৱা চিন্তা কৰিব নালাগে, সি খুব আনন্দৰে তাক আমি মৰমৰ সাৱটি ৰাখিছোঁ। সি আমাৰ ল'ৰা, তোমাৰ যেনেকুৱা ল'ৰা, তোমাৰ যেনেকুৱা ল'ৰা, আমাৰো তেনেকুৱা ল'ৰা, আমাৰো ভাই ভনী, এনেকৈ এটা শান্তি, এটা সম্প্ৰীতিৰ এটা সমন্বয়ৰ এটা সেতু বান্ধি খাইছিল। আৰু তেতিয়াৰ পৰাই হয়তো ভূপেন দাই সমন্বয়ৰ কথাটো হয়তো চিন্তা কৰিছিল, আৰু সমাজ সচেতন ব্যক্তি হিচাপে মাতৃৰ কথা চিন্তা কৰিছিল, অসমীয়াৰ কথা চিন্তা কৰিছিল। গতিকে সেই চিন্তা ভাৱধাৰা হয়তো তেতিয়াৰ পৰা মনত সৰু শিশুকালৰ হ'লেও হয়তো ঐশ্বৰিক শক্তি এটাৰ গুণেৰে হয়তো অনুভৱ কৰিছিল, আৰু সেই অনুভৱৰ মাজেৰে হয়তো আজিৰ সৃষ্টি যিখিনি দেখিছে বা ৰাইজে পাইছে, ৰাইজে হয়তো কোনোবাই গ্ৰহণ কৰিছে, কোনোবাই নকৰিবও পাৰে, তাৰ মাজত হ'লেও কিন্তু আজিৰ ভূপেন হাজৰিকাটো যিটো হৈছে, আৰু সেইখিনি কাৰণে আমাৰ সমাজ সচেতন ব্যক্তিসকলে যদি ভূপেন হাজৰিকাৰ আজিৰ ভূপেন হাজৰিকালৈকে যিখিনি সৃষ্টি কৰিছিল সেইখিনি যদি বিশ্লেষণাত্মক দৃষ্টিভংগীৰে চাই, তেতিয়া হয়তো চাই পেলাই পৰিকল্পিতভাৱে যদি কিবা কাৰ্যসূচী হাতত লয়, তেতিয়া হয়তো ভূপেন দাৰ যিবিলাক লিখনি আছে, যিখিনি সৃষ্টি আছে, সেই লিখনি সৃষ্টিবোৰৰ হয়তো গঠনমূলক এটা ধাৰা সৃষ্টি কৰিব, আৰু তেতিয়া হয়তো ভূপেন হাজৰিকাৰ লিখি যোৱা সৃষ্টিবিলাকৰ সাৰ্থক হ'ব বুলি মই অনুভৱ কৰোঁ। এইখিনি আকৌ মই আপোনাক সুধিম। এতিয়া আকৌ বাল্যকালৰ শৈশৱৰ কথালৈ আহোঁ। 1933 চন, তেতিয়া শদিয়াৰ পৰা তেওঁ গুৱাহাটীৰ সোণাৰাম স্কুলত আহি পেলাই নামভৰ্তি কৰিলেহি, সেই চোৱা কথা কওকচোন। সোণাৰাম স্কুলত তেতিয়া যেতিয়া তাত নামভৰ্তি কৰিছে তেতিয়া পিতৃৰ লগত আছে, কাৰণ তেওঁ প্ৰতিবাৰে পিতৃৰ লগে লগে থাকিব লগা হৈছিল, চাকৰিৰ সূত্ৰে পিতৃ ঘূৰি ফুৰিব লগা হৈছিল। নীলকান্ত হাজৰিকা, ঠিকেই, ভূপেন দা যেতিয়া দেউতা যেতিয়া শদিয়াৰ পৰা চাকৰি জীৱনত যেতিয়া শদিয়াৰ পৰা ধুবুৰীলৈ হেৰি হ'ল, ট্ৰেঞ্চফাৰ হ'ল, বদলি হ'ল, হওঁতে চাকৰি সূত্ৰে যেতিয়া ধুবুৰীলৈ যাবলৈ হ'ল, হওঁতে তেতিয়া ভূপেন দাক আমাৰ যিহেতু গুৱাহাটীত আছিলে, আইতাহঁত ককাদেউতা ৰত্নেশ্বৰ দাস সোণাৰাম হাইস্কুলৰ প্ৰতিষ্ঠাপক শিক্ষক আছিলে, আইতা আছিলে, মাইদেউহঁত আছিলে, মামাহঁত আছিলে, গতিকে তাত সেইকাৰণে সোণাৰাম স্কুলত দি পেলাই কিছুদিনৰ কাৰণে দেউতা গৈ পেলাই ধুবুৰীত চাকৰিত যোগদান দিলে। যোগদান দিয়া কৰাৰ পিছত পিছৰ আকৌ ভূপেন দাক ধুবুৰীলৈ লৈ গৈ ধুবুৰীত থকাৰ পিছত ধুবুৰীৰ পাছত আকৌ ভূপেন দাক 35 চনত তাৰ পৰা আকৌ হেৰিলৈ আহিলে, তেজপুৰলৈ আহিলে। তেজপুৰত আহি 1937 চনত তেজপুৰলৈ আনিলে। তেজপুৰত আহি পেলাই তেজপুৰত তেতিয়া দেউতাই ট্ৰেঞ্চফাৰ হৈছিলে চাকৰি সূত্ৰে। তেতিয়া ব্ৰিটিছৰ দিনত এটা গ্ৰেজিং ছুপাৰিণ্টেণ্ডেণ্ট বুলি এটা পোষ্ট আছিলে, আৰু সেই গ্ৰেজিং ছুপাৰিণ্টেণ্ট পোষ্ট হিচাপে তেজপুৰতো আহি জইন কৰি ভূপেন দা তেতিয়া সৰু ভূপেন দাক লৈ আহিছিল, আৰু সেই আহি তেজপুৰত 1937 চনত তেজপুৰ আমাৰ যিখন চৰকাৰী বিদ্যালয় আছে তাত যোগদান কৰিছিল, ক্লাছ 6ত ষষ্ঠমান শ্ৰেণীত, আৰু ষষ্ঠমান শ্ৰেণীত তাত যোগদান কৰাৰ পিছত 1940 চনত ভূপেন দা সেই স্কুলৰ পৰাই, তেজপুৰৰ হাইস্কুলৰ পৰাই মেট্ৰিক পাছ কৰি পেলাই গুৱাহাটীলৈ
দৰাচলতে তেজপুৰত থকাৰ সময়ছোৱাই ভূপেনদাৰ কাৰণে, ভূপেন হাজৰিকাৰ কাৰণে সেইটো এটা অতি তাৎপৰ্যপূৰ্ণ সেইটো জেগা আৰু তেওঁ সময় সেইখিনি তেজপুৰত যেতিয়া আছিলে নহয় জানো, তেতিয়া লগ পাইছিলে জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণু ৰাভা, ফণি শৰ্মা আৰু বহুত কেইজন এনেকৈ বৰেণ্য ব্যক্তিক লগ পাইছিলে। যেতিয়া তেজপুৰলৈ আহিছিলে, আহোঁতে তেজপুৰত ঘৰ ভাড়া কৰি আছিলে, তেতিয়া ভূপেন দা মা দেউতা ভূপেন দা 36 চনত আহিছে। তাৰ লগতে কিন্তু ভূপেন দাৰ পিছত অমৰ দা আছিলে মাজু দাদা, তাৰপিছত প্ৰবীণ দা আছিল আমাৰ 3 নম্বৰ দাদা, তাৰপিছত পিছলৈ সুদক্ষিণা শৰ্মা কুইন বাইদেউ গৈছিলে। আৰু সেইখিনি সময়ত তেজপুৰ গৈ এটা ভাড়া ঘৰ এটা লৈছিল, ভাড়া ঘৰ এটা, আৰু তেজপুৰৰ এতিয়া এইটো মধ্য তেজপুৰ বিহু সন্মিলনী তাত পাতে, ঈদগাহ ফিল্ড বুলি কয় পথাৰ বুলি, তাত তাৰ সন্মুখত আছিলে। থাকোঁতে যিহেতু দেউতা মা সমাজ সচেতক ব্যক্তি হিচাপে সাংস্কৃতিক দিশত এটা অনুৰাগ আছিল কাৰণে তেজপুৰলৈ আহি কিছুদিন থকাৰ পিছত সেইখিনি তেওঁলোকে পালে, যিহেতু জ্যোতিপ্ৰসাদ আগৰৱালাক লগ পালে, বিষ্ণুপ্ৰসাদ ৰাভাক লগ পালে, ফণি শৰ্মাদেৱক লগ পালে, আৰু মাদৰে পদ্মনাথ গোহাঁই বৰুৱা, দণ্ডীনাথ কলিতা, পিছলৈ পদ্মধৰ চলিহা, তাৰপিছত বিজয় চন্দ্ৰ ভাগৱতী ভূপেন দাস পিছলৈ পাইছে। পাই সেইখিনি সময়ত থাকি তেজপুৰৰ যিখিনি অসমৰ কৃষ্টি সাংস্কৃতিক দিশত বা সাহিত্য দিশত যিহেতু পদ্মনাথ গোহাঁই বৰুৱা আছিলে, সেইফালৰ পৰা গোটেইখিনি চিন্তাধাৰা, সমাজৰ যিটো চিন্তাধাৰা, সামাজিক যিটো অসমৰ জাতীয় অস্তিত্ব ৰক্ষাৰ কাৰণে যিখিনি সামগ্ৰী লাগে, মানুহৰ চিন্তা কৰিবলৈ যিখিনি লাগে, সেইখিনি তাত দেউতা মা দেউতাই পাইছিলে। পাওঁতে বিষ্ণুদা, বিষ্ণুপ্ৰসাদ ৰাভা, তেখেতৰ জৰিয়তে আৰু ফণি শৰ্মাৰ জৰিয়তে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ সান্নিধ্যলৈ মা দেউতাৰ জৰিয়তে ভূপেন দাক লৈ গৈছিলে সৰুকালতে। ভূপেন দাক লৈ গৈ সেই বিষ্ণুপ্ৰসাদ ৰাভা আৰু ফণি শৰ্মাদেৱে লৈ যোৱাৰ পিছত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰ সান্নিধ্যলৈ আহি ভূপেন দাইক তেওঁলোকৰ যিখিনি শিকনি, যিখিনি চিন্তাধাৰা, সকলোবিলাক লাহে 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 আয়ত্ত কৰিলৈ ভূপেন হাজৰিকাই সংগীতৰ জীৱনত আৰম্ভ কৰি লাহে লাহে আগবাঢ়িছিল। আগবাঢ়ি পিছলৈ ভূপেন হাজৰিকা, তোমালোকে জানা, ভূপেন হাজৰিকাই পিছলৈ পদ্মপে আগবাঢ়ি গৈছে। এইখিনিতে এটা অকণমান কথা এটা সুধিবলগীয়া আছে। সেই সময়ত আপোনাৰ মাতৃ, আপোনাৰ মাতৃৰ পৰা শান্তিপ্ৰিয়া হাজৰিকাই এটা গীত শিকাই দিছে, জয় জয় জয়দেৱ। এই গীতটো শিকাৰ পিছতে, এই গীতটো যেতিয়া তেওঁ কুৰ্তা পায়জামা পিন্ধাই দিছিলে, পৰিৱেশন কৰিছিলে, সেইটোৰ পৰাই কিন্তু তেওঁ যে ভাল গায় প্ৰথম দৃষ্টিগোচৰ তেতিয়াই হৈছে। তাত প্ৰথম মানে তেওঁক উলিয়াই মঞ্চলৈ আনিলে মানুহে তেওঁ যে গাব পাৰে এই কথাটো প্ৰথম শিকাই দিয়া গুৰুজনে হৈছে তেওঁ মাতৃ। তেওঁ মাতৃয়ে শিকাই দিয়াৰ পিছতেই তেওঁ গীতটো পৰিৱেশন কৰিলে আৰু তেতিয়াই জ্যোতিপ্ৰসাদ আৰু বিষ্ণুভাৰ চকুত দৃষ্টিগোচৰ হ'ল, নহয় জানো? সেইখিনি কথা আমিও শুনিছোঁ, মা যিটো জয় জয় সেইটো শিকাইছিলে। কিন্তু তাৰ আগতে ভূপেন হাজৰিকা সৰু আছিলে কটন কলেজৰ স্কুলত, যেতিয়া আমাৰ সাহিত্যশ্ৰী লক্ষ্মীনাথ বেজবৰুৱা তাত সভাত ভূপেনদাক দেউতাই লৈ গৈছিলে, লৈ গৈ কটন কলেজৰ স্কুলত যেতিয়া সৰু শিশুকালৰ অৱস্থাত এখন টেবুলত উঠাই দি ভূপেনদাই এটা গীত গোৱাইছিল, আৰু সেই গীতটি কোনে লিখিছিল, কি লিখিছিল, সেইটো আমি এতিয়াও, মই অন্তত এতিয়াও নাজানো, কিন্তু শুনামতে মাহীদেউ শিকাইছিলে, আমাৰ ভৱপ্ৰিয়া দাস যিগৰাকী, কাৰণ ভূপেন দাক সেই মা দেউতা যেতিয়া ধুবুৰীলৈ গ'ল ঘূৰি ফুৰিছিল, সেইখিনি সময়ত ভূপেন দাক পৰলোমুখত বা ককাধ্ৰান্তৰ তাতে ৰাখিছিল। গতিকে আৰু মাহীদেউ যিহেতু এখন স্কুলৰ শিক্ষয়িত্ৰী আছিল, ইয়াৰ প্ৰতি এটা অনুভৱ আছিলে, অনুৰাগ আছিলে, সেইকাৰণে তাৰ পৰা শিকা বুলি ভাবিছিলোঁ। আৰু ভৱপ্ৰিয়া দাসৰ এটা গীতেৰে, সেইটো কোনে লিখিছিল বা কি লিখিছিল সেইটো মই অৱগত নহয়, গতিকে সেই গীতৰ গীতটো শুনা শুনি পেলাই লক্ষ্মীনাথ বেজবৰুৱাই ইমান অভিভূত হৈ পৰিছিল। তেওঁ যিহেতু কলিকতাত আছিলে, কলিকতাত জানিছিলে, কলিকতাত হেনো মাষ্টাৰ মদন বুলি এজন সৰু শিশুৱে গান গাইছিলে, কলিকতাত বিখ্যাত আছিল মাষ্টাৰ মদন বুলি। তেতিয়া লক্ষ্মীনাথ বেজবৰুৱাই
ভূপেন্দাৰ মাত, ভূপেন্দাৰ দিয়া গীত গোৱাৰ ধৰণ গোটেইখিনি দেখা পাই তেওঁক আশীৰ্বাদ দিবৰ কাৰণে তেওঁ তামোল খাই আছিলে। তামোল খাই আছিল, তামোল খাই চুমাই খাব ওলাই তামোলখিনি খাই আছিল কাৰণে পানী আনি পেলাই পানীৰে মুখখন কুলকুলি কৰি পেলাই দি তাৰপিছত ভূপেন্দাই খাবলৈ মূৰত চুমা খাই আশীৰ্বাদ দিছিল যে ই খুব ভাল গায়ক হ'ব। সেই তেতিয়া শিশুকালতেই কৈছিলে। আৰু কলিকতাৰ মাষ্টৰ মদন যিটো আছিলে শুনিছিলোঁ তেতিয়া কৈছিলে সেই মাষ্টৰ মদন ইয়াত অসমৰ জন্ম হৈছে মাষ্টৰ মদন আৰু সেই ভূপেন হাজৰিকা। সেই তেতিয়া সেই আশীৰ্বাদ লৈ পেলাই ৰূপমজ্যোতি প্ৰসাদ, বিষ্ণুৰ প্ৰসাদ বা ফণী শৰ্মাদেউ তেখেতসকলৰ সান্নিধ্যলৈ আহি আৰু তেখেতসকলে ভূপেন্দাৰ গীত মাত গোৱাৰ ধৰণ কৰণ শিকি পেলাই সৰুকালেৰে ভূপেন্দাক যিখিনি শিকালে আৰু সেইখিনি ভূপেন্দাই শিকি দেখি জানি লৈ শংকৰদেৱ, মাধৱদেৱ, আজানপীৰ আৰম্ভ কৰি আমাৰ শেষলৈ যিখিনিলৈকে ভূপেন্দাই সৰুকালত থকালৈকে লক্ষ্মীনাথ বেজবৰুৱা, পাৰ্বতী প্ৰসাদ বৰুৱা ইত্যাদিকে আদি কৰি গোটেইবিলাকক মুক্তিনাথ বৰদলৈ সেইসকলৰ যিবিলাক ধাৰা সংগীতৰ প্ৰতি যিবিলাক বেলেগ বেলেগ ধাৰা আছিল গোটেইখিনি আনি সাংস্কৃতিক দিশৰ আগবাঢ়িবলৈ সমাজখন ধৰি ৰাখিবলৈ তাৰ জৰিয়তে একত্ৰিত কৰিবলৈ একেডাল দলেৰে বান্ধিবলৈ যিখিনি প্ৰক্ৰিয়া কৰিব লাগে সেই গোটেইখিনি কথা ৰূপমৰ জ্যোতি প্ৰসাদ আগৰৱালা, বিষ্ণু প্ৰসাদ ৰাভাৰ পৰা শংকৰ মাধৱৰ পৰা আৰম্ভ কৰি সকলো তেওঁলোকৰ আদৰ্শ তেওঁলোকৰ পৰা শিকনিৰ পৰা বুজি লৈ তেওঁ সেইখিনি সাৰোগত কৰি ভূপেন হাজৰিকাই এজন সৃষ্টিধাৰী বেলেগ বেলেগ ধৰণে সৃষ্টি কৰি পেলাই ভূপেন হাজৰিকা আগবাঢ়িছিল। আৰু সেইখিনি হয়তো মই ভাতৃ হিচাপে ক'ব খোজা নাই, এজন সাধাৰণ ব্যক্তি হিচাপে ক'ব গৈছোঁ যে সেইখিনি যিখিনি অৱদান দি গ'ল সেই ধাৰাটো হয়তো ৰাইজে গ্ৰহণ কৰিছে আৰু সেইখিনি সেই ধাৰাটো ভূপেন্দাই যিখিনি কৰিছিল তেওঁলোকৰ পৰা শিকি লুইতৰ দুয়োপাৰে শদিয়াৰ পৰা ধুবুৰীলৈকে ঘূৰি লুইতৰ দুয়োপাৰে যিখিনি বিভিন্ন জাতি ভাষা ধৰ্ম নিৰ্বিশেষে যিখিনি জনগোষ্ঠী আছিল প্ৰত্যেকৰ এটা স্বকীয় বৈশিষ্ট্যতা আছে, প্ৰত্যেকজনৰে প্ৰত্যেক গোষ্ঠীৰ স্বকীয় বৈশিষ্ট্য আছে আৰু সেই স্বকীয় বৈশিষ্ট্যতাৰে নিজৰ নিজৰ সংস্কৃতিৰ দিশ কৃষ্টি সংস্কৃতি সাহিত্যৰ ধাৰাটো বোৱাই নিব বিচাৰিছিল লুইতৰ দুয়োপাৰে। সেই লুইতৰ দুয়োপাৰে থকা যিখিনি সংস্কৃতি সাহিত্য আজি ধৰি ৰাখিছিল তাৰ পৰা বুটলি বুটলি আনি ভূপেন হাজৰিকাই এটা নতুন সৃষ্টি কৰিছিল, এটা সমন্বয় সৃষ্টি কৰিছিল। সমন্বয় সৃষ্টি কৰি সেই ধাৰাটো চিৰপ্ৰভাৱান কৰিবলৈ লুইতৰ দুয়োপাৰে চিৰপ্ৰভাৱান কৰিবলৈ হয়তো আগবাঢ়িছিল আৰু তেনেকৈ আগবাঢ়োতে হয়তো অসমৰ ভাৰতত বিশ্বত হয়তো সেইটো প্ৰবাহিত হৈছিল। আৰু মই ভাবোঁ, মই অনুভৱ কৰোঁ যে ভূপেন হাজৰিকাই সেই লুইতৰ দুয়োপাৰে থকা কলা কৃষ্টি সংস্কৃতি যেতিয়া আদৰি আনি পেলাই লুইতৰ বুকুত উটাই দিলে সেই লুইতৰ দুয়োপাৰে থকা কলা সংস্কৃতি হয়তো লুইতখনৰে লৈ গৈ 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 নদী বেলেগ নদী সাগৰলৈ যাব, সাগৰৰ পৰা মহাসাগৰলৈ যাব, বিশ্বলৈ প্ৰবাহিত হ'ব। গতিকে মই ভাবিছোঁ, মই অনুভৱ কৰোঁ যে লুইতৰ দুয়োপাৰে থকা বিভিন্ন জাতি জনগোষ্ঠীৰ ভাষা সংস্কৃতি আমাৰ অসমীয়া অস্তিত্ব ৰক্ষা কৰিবলৈ যিখিনি সমল সেই সমলখিনি হয়তো লুইতে বোৱাই নিনি পৃথিৱীলৈ কঢ়িয়াই নিব আৰু লুইতখন যিমান দিন থাকিব হয়তো অসমীয়া ভাষা সংস্কৃতি জীয়াই থাকিব, সিমান দিনে থাকিব। তাৰ লগতে হয়তো ভূপেন হাজৰিকাৰ সংস্কৃতিৰ লগত লুইতৰ লগত জড়িত আছিল, সেইকাৰণে ভূপেন হাজৰিকাই সদায় মহাবাহুৰ পৰা পুত্ৰ লিখিছিল। এতিয়া মই আপোনাক ইয়াৰ পিছৰ প্ৰশ্নটো কৰোঁ, 11 বছৰ বয়স তেতিয়া বৰপেটা সত্ৰ চাবলৈ গৈছিলে পিতৃ মাতৃৰ লগত, ঘূৰি আহি তেওঁ এটা গীত লিখিছিলে কুসুম্বৰৰ পুত্ৰ শ্ৰীমন্ত শংকৰদেৱ ধৰিছিল নামৰে টান, আপুনি কওকচোন সেই গীতটো 11 বছৰত লিখা সত্ৰ এতিয়া গৈছিলে এতিয়া মা দেউতাক অকণমান ধাৰ্মিকো আছিলে সত্ৰ নামঘৰ যিহেতু মা নাম ঘোষা গাইছিলে দেউতাই কীৰ্তন গাইছিল পুথি পাঠ কৰিছিল গতিকে এটা ধৰ্মৰ আধ্যাত্মিক হেৰিৰে এইবিলাক যেতিয়া ঘূৰিছিলে সৰুকালত লৈ গৈছিলে তেতিয়া সেই বৰপেটা সত্ৰ যেতিয়া মাধৱদেৱ শংকৰদেৱৰ কথাবিলাক শুনি পায় তেতিয়া 11 বছৰ বয়সত ভূপেন্দাই লিখিছিলে কুসুম্বৰ পুত্ৰ শ্ৰীশংকৰ গুৰুৱে ধৰিছিল নামৰ টান, নামৰে সুৰতে আনন্দত নাচিছিল পবিত্ৰ বৰদোৱা থান, যিহেতু পবিত্ৰ বৰদোৱা থানত বৰদোৱাত
শংকৰদেৱৰ জন্ম হৈছিলে, সেইটো লিখি পেলাই কুসুম্বৰ পুত্ৰ সেইটো লিখিছিলে 1937 চনত লিখিছিল বোধহয়, 11 বছৰ লিখিছিল আৰু 37 চন লিখিছিল বোধহয়। তাৰপিছত আকৌ লিখিছিলে অগ্নিযুগৰ ফিৰিঙি, অগ্নিযুগৰ ফিৰিঙি মই 13 বছৰ বয়সত লিখিছিলে। যি কি নহওক, এইটো এই গীতটো প্ৰথম গীতটোৰ কথা যিটো ক'লে কুকুম্বৰ বৰপেটা সত্ৰ চাই আহি লিখিছে, সেইটো 19টা লাইন আছে, তাত 19টা শাৰী আছে গোটেইটো। আৰু তেতিয়া সেই কথাটো মই কিন্তু আজিয়ে মানে মই ইমান ভবা নাই, গাইছোঁ আমি সৰুতে এটা কেৰকুচ বুলি কয়, ভূপেন্দ্ৰ পৰা শিকাইছে, দেউতাই শিকাইছে, মা দেউতাই শিকাইছিল, তেতিয়া ভূপেন্দ্ৰ বাহিৰৰ আছিল, বেনাৰসত আছিল, তেতিয়া আমি গাইছোঁ সৰুতে স্কুলত থাকোঁতে, ক্লাছ 6-7 এনেকুৱা থাকোঁতে ভুলমুখত, তেতিয়া কেৰকুচ, আজিকালি নাজানে, আজিকালি ল'ৰা ছোৱালী জানে নাজানে, কোনো এটা বাঁহৰ শলা এডাল লৈ তাত ঘাট কাটি কাটি কৰি লৈ পেলাই আমি কৰিলে গাইছিলোঁ কেৰকুচ। আৰু দেউতাই বনাই দিছিলে বাঁহৰ এক কৰতাল, যিটো বাঁহৰ দুপাত পিঠি, সেইটো কৰতাল লৈ গাইছিলে, দেউতাই গামোচা পিন্ধাই গেঞ্জি পিন্ধাই মূৰত হেৰি দি তেতিয়া এই গানটো শিকাই আমাক গাব দিছিল। তেতিয়া গাইছিলোঁ আমি ভাস্কৰ নাট্য মন্দিৰত গুৱাহাটীত, আৰ্য নাট্য মন্দিৰত, তেতিয়া গাইছিলোঁ কুসুম্বৰ পুত্ৰ শ্ৰীশংকৰ গুৰুৱে, গানটো তেনেকুৱা আছিল, কুসুম্বৰ পুত্ৰ শ্ৰীশংকৰ গুৰুৱে ধৰিছিল নামৰে তান, নামৰে সুৰতে আনন্দত নাচিছিল পবিত্ৰ বৰদোৱা থান, মোৰ গুৰুৱৈ পবিত্ৰ বৰদোৱা থান। বহু বছৰ গান গোৱা নাই, মই প্ৰায় 40 বছৰমান গান গোৱা নাই, যদিও এতিয়াও তেনেকুৱা পৰিৱেশ পালে এইটো গাওঁ কেতিয়াবা, সংগীত মনত পৰিছে কাৰণে গাব মন যায়। ভূপেন্দাৰ পৰিয়ালত সংগীত থাকিবই লাগিব নহয়। ইয়াৰ পিছত আকৌ গাইছিলে 13 বছৰ বয়সত অগ্নিযুগৰ ফিৰিঙি, মই সেই গীতটোৰ কথা ইমান মানুহৰ মুখে মুখে, আৰু সেইটো বহুত কথা আছে, পৰৱৰ্তী কালত যেতিয়া তেওঁ কলেজত পঢ়িছিল, সেই সময়ত কলেজত নামভৰ্তি কৰোঁতে যেতিয়া তেওঁ চবে কৈছিলে যে এই গীতটো মানে ইমান জনপ্ৰিয়তা বাঢ়িছে, আৰু সেইটো যুদ্ধৰ সময়ত বা সেই সময়ত মহাত্মা গান্ধীৰ যিটো স্বাধীনতা আন্দোলনৰ সময়ত সেইখিনিও তেওঁ অনুভৱ কৰি পেলাই এইটো লিখিছিলে অগ্নিযুগৰ ফিৰিঙি মই তেতিয়া লিখিছিল 13 বছৰ বয়সত। সেই গীতৰ প্ৰাসংগিকতা আজিও আছে, আছে অগ্নিযুগৰ ফিৰিঙিটি, মই নতুন অসম গঢ়িম, নতুন অসম গঢ়িম, আৰু সেই সময়ত লিখা সময়ৰ কাল, এটা হৃদয়ত এই কথাবিলাক এনেকুৱাকৈ সোমাই গৈছিলে, এতিয়া সময় কালটো বৰ ডাঙৰ কথা নহয় জানো, সেই সময়ত ঠিক সেই আন্দোলনৰ ভৰপক তেতিয়া সেইটো ৰচনা কৰিছে, আৰু বৰপেটা সত্ৰ চৌহদৰ ভিতৰত গোটেইখিনি তেওঁ মনৰ ৰাজ্যত আঁকি আনিছে, তাৰপিছত তেওঁ বৰপেটা সত্ৰ শ্ৰীমন্ত শংকৰদেৱক লৈ লিখিছে, এই কথাবিলাক অতি গুৰুত্বপূৰ্ণ। তাৰপিছত আকৌ তেজপুৰত যেতিয়া বাঙালী ষ্টেজত তেওঁ আহি পেলাই ৰবীন্দ্ৰ সংগীত গাইছিলে, আৰু তাৰ তেওঁ সোণৰ মেডেল পাইছিলে, সেইটোও বৰ আচৰিত কথা। ৰবীন্দ্ৰ সংগীত গাইছিল কিয়, কাৰণ দেউতাৰ ৰবীন্দ্ৰ সংগীত প্ৰতি বহুত শুনিছিল, মা গাইছিল, মাহীদেউ গাইছিল, কাৰণ এটা সময়ত সৰুতে শুনিছিলোঁ, তেতিয়া এতিয়াও মনত আছে ৰবীন্দ্ৰনাথ ঠাকুৰ যেতিয়া শ্বিলঙলৈ আহিছিল, এতিয়াও শ্বিলঙত ৰবীন্দ্ৰনাথ থকা ঘৰটো আছে বোধহয়, ৰবীন্দ্ৰনাথ ঠাকুৰ আহিছিল, আহোঁতে শ্বিলঙৰ পৰা ঘূৰি আহোঁতে দেউতা আৰু মা ভাবিছিলে যে তেওঁক লগ ধৰি আমাৰ ঘৰলৈ লৈ আনো, য'ত অলপ গুৱাহাটীত যিটো ভাড়াঘৰ আছিল, কিন্তু কিবা দুৰ্ভাগ্যবশত আনিব নোৱাৰিলে, আহিব নোৱাৰিলে, গতিকে ৰবীন্দ্ৰনাথৰ প্ৰতি ৰবীন্দ্ৰ সংগীতৰ প্ৰতি মা দেউতাৰ এটা হেৰি আছিলে, অনুভূতি এটা আছিলে, ভাল পাইছিল, নজৰুল গীতি ভাল পাইছিল, গতিকে গীত মাত ভাল পোৱা সেই হেৰিটো হয়তো ভূপেন্দ্ৰৰ তাতো প্ৰভাৱটো পৰিছিল,